এন বি নিউজক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক এটা সুযোগ কৰি দিছে যে আমাৰ যি অসমীয়া সাজ মানে সাজসজ্জা আৰু পৰম্পৰাগত যি আমাৰ সাজ পোছাক আছে সেয়া আমি উদঙাই ধৰিব পাৰিছোঁ আজি সমাজৰ আগত। তো সেয়া এটা বহুত ডাঙৰ এটা অপৰচুনিটি বুলি ভাবোঁ, তাৰ কাৰণে বহুত বহুত ধন্যবাদ। মিছেছ শিতানত আপুনি অংশগ্ৰহণ কৰিছে? হয়, নাই মোৰ দুটা ল'ৰা ছোৱালী আছে, ল'ৰা 7 বছৰ আৰু ছোৱালী 3 বছৰ। মডেলিং কৰিছিলে নে আগতেও? ফাৰ্ষ্ট টাইম লাইফত, ফাৰ্ষ্ট টাইম মানে নিউজক মানে বহুত বহুত ধন্যবাদ। এনেকুৱা এটা প্ৰতিযোগিতা আপোনালোকে পাতিছে, আমাৰ নিচিনা মানুহক মানে মহিলাসকলক এটা চান্স দিছে, চ' বহুত বহুত ধন্যবাদ। নমস্কাৰ, মোৰ নাম দেৱাশিষ নাথ। ক'ৰ পৰা আহিছে? মোৰ ঘৰ তেজপুৰতে। কেনেকুৱা লাগিছে, কি ক'ব এন বি নিউজক? এন বি নিউজক বহুত বহুত ধন্যবাদ জনাইছোঁ, আপোনালোকে ইমান ধুনীয়া এখন প্লেটফৰ্ম আমাৰ কাৰণে আনি দিছে যাতে আমাৰ অসমীয়া যিবোৰ সাজপাৰ আজিৰ সময়ত যি লুকাই যাব ধৰিছে সেইখিনি যাতে নৱপ্ৰজন্মই যাতে বুজি পায়, সেইখিনি আমি যাতে আগুৱাই লৈ যাব পাৰোঁ আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে যাতে সেইখিনি আগুৱাই যায় তাকেই বিচাৰোঁ, তাকেই আশা কৰোঁ সদায়। জয় অসম। নমস্কাৰ, মোৰ নাম অৰ্পণ হাজৰিকা, মই তেজপুৰ জামুঘাটৰ পৰা আহিছোঁ। শ্ব' এতিয়ালৈকে কৰা নাই, আজিলৈকে এইবাৰ প্ৰথম হ'ব। মডেলিং অনুষ্ঠিত কৰিছিলোঁ, নিজে অনুষ্ঠিত কৰিছোঁ, কিন্তু আজি নিজে এনেকৈ প্ৰতিযোগিতা অংশগ্ৰহণ কৰিম, ভাল লাগিছে। আৰু এই চাগতে এম বি নিউজক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক এনেকুৱা এখন প্লেটফৰ্ম দিয়াৰ বাবে আমাৰ যিটো জাতীয় সাজপাৰবোৰ যাতে সকলোতে জিলিকি উঠক সেইটোৱে কামনা কৰিছোঁ। আৰু আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম পূজা ডেকা আৰু মই তেজপুৰৰে ছোৱালী। হয়, আগতে কৰিছেনে মডেলিং? অঁ, মই কৰিছিলোঁ। আৰু আজি আহিছে আপুনি অসমীয়া সাজত? অসমীয়া সাজ, বিহু সাজত। বিহু সাজত, এইটো আমাৰ গৌৰৱ, আমি যদি নলওঁ কোনে ল'ব? সেয়েহে মোৰ কাপোৰ মানে আমাৰ সাজযোৰ পৰিধান কৰি আহিছোঁ। আৰু আপোনাৰ ক'ৰ পৰা আহিছে আপুনি, আপোনাৰ নামটো? মোৰ নমস্কাৰ, মোৰ নাম মনীষা ডেকা, মই তেজপুৰৰ। ভাল লাগিছে আহি। আগতে অংশগ্ৰহণ কৰিছেনে? নাই, ফাৰ্ষ্ট। আপোনাৰ নামটো? মোৰ নাম ক্ৰিষ্টিনা মহন্ত, মই তেজপুৰৰে হয়, মই মিছ কেটেগৰীত পাৰ্টিচিপেট কৰিছোঁ এতিয়া। মই নৰ্মেল সাজ এযোৰ পিন্ধিছোঁ, মিক্স পাট হয়, তো তাৰ লগত মই ৰিহা এখনো লৈছোঁ। আৰু ক'ৰ পৰা আহিছে আপুনি? ঢেকীয়াজুলিৰ পৰা। আগতে মডেলিং কৰিছিলেনে? অঁ, কৰিছোঁ দুই এটা ৰেম্পৰ। মই বিশ্বনাথ চাৰিআলি হয়, মই ইয়াতে থাকোঁ বাৰু তেজপুৰতে। তো মই চিম্পল পাটৰ সাজটো আমাৰ অসমীয়া গহনা, আৰু মই ফাৰ্ষ্ট টাইম নহয় বাৰু, থাৰ্ড টাইম হয়, আগতে কলেজত কৰিছিলোঁ। কোনটো শিতানত? আমাৰ যিহেতু চাৰিটাকৈ শিতান আছে, মিছ হয় হয়। আপুনি? মই বৰডুবীৰ পৰা আহিছোঁ, মোৰ নাম শ্ৰী ডিম্পি দাস। কি ক'ব এন বি নিউজক? কি ক'ম, মই ছেকেণ্ড বাৰ কৰিছোঁ, তো মই আজি বিহু সাজযোৰ পিন্ধি আহিছোঁ। আগতেও কৰিছে? হয়। কোনটো শিতানত আপুনি আগবঢ়াইছে? মই মিছেছ, মই মিছেছ হয়, মই যিহেতু বিয়া পতা, মোৰ দুটা ল'ৰা ছোৱালী আছে, চ' আজি যোনটো ট্ৰেডিশ্যনেল হয় সেইটোক মানে ধ্যান ৰাখি অকণমান এটা মডাৰ্ণ টাচ অলপ দিছোঁ, চ' মিক্স পাটৰ আপোনাৰ লেহেংগা ষ্টাইলত মই আজি। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।